2 অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব অৰুণোদয় আঁচনি অৰুণোদয় আঁচনি দুখীয়া বিধৱা বিশেষভাৱে সক্ষম লোকৰ বাবে সদৰত অৰুণোদয় আঁচনি সন্দৰ্ভত মন্তব্য কৰিলে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অসম বিধানসভাৰ বৰ্ষাকালীন অধিবেশনৰ আজি যিহেতু দ্বিতীয়টো দিন পুনপটীয়া সম্প্ৰচাৰ ইতিমধ্যে আমি দেখুৱাই গৈছো সদনত বিত্ত বিভাগৰ প্ৰশ্নৰে দ্বিতীয় দিনৰ কাৰ্যসূচী আৰম্ভ হৈছে সদনত বিৰোধী প্ৰশ্নৰ উত্তৰ দিছে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই প্রশ্নকাল যেহেতু আরম্ভ হয়েছে আর ইতিমধ্যে আমি জানাই গেছো যে মন্ত্রীগড়ে অরুণোদয় আসনি সন্দর্ভত ইতিমধ্যে সবিস্তারে জানাইছে 2 অক্টোবরের পর যেহেতু অরুণোদয় আসনি কার্যকরী হব সেই সন্দর্ভত ইতিমধ্যে জানাই গেছে আর বহুখিনি গুরুত্বপূর্ণ কথা বা বহুখিনি গুরুত্বপূর্ণ খবর ইতিমধ্যে দিছে আর আনকি আন বহুখিনি কথাও কোৱা হৈছে যেহেতু প্ৰতিটো সমষ্টিত 15,000 ফৰ্ম ছপা হ'ব নিৰ্বাচিত হিতাধিকাৰীয়েহে আঁচনি পাব গতিকে নিৰ্বাচিত হিতাধিকাৰীসকলে কেনেধৰণে আঁচনি পাব সেই সন্দৰ্ভতো কোৱা হৈছে পুনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো যোৱাবাৰ আমি দেখিছিলোঁ চিভিল ইঞ্জিনিয়াৰৰ অফিচৰ পৰা এটা উচ্চ পৰ্যায়ৰ গৰ্ভপ্ৰাণী বিভাগৰ প্ৰতিনিধি দল প্ৰেৰণ কৰিছিল তেওঁলোকে নিজে সর্জনীন তদন্ত কৰিছিল তাৰপিছত কোনটো ৰাস্তাত কি ধৰণৰ এষ্টিমেট বনাব লাগে কিমান টকা দিব লাগে সেই ব্যৱস্থা লৈছিল গতিকে এইবাৰো যোৱাবাৰৰ দৰে এইবাৰো মন্ত্ৰী ডাঙৰে সেই ব্যৱস্থা কৰাৰ কাৰণে আপোনাৰ জৰিয়তে আহ্বান জনাইছো অধ্যক্ষ মহোদয় যোৱাবাৰ আমাৰ মঠাউৰী ৰাস্তা যিসমূহ বানপানীত বিধ্বস্ত হৈছিলে তাক মেৰামতি কৰিবৰ কাৰণে ৰাজ্য চৰকাৰে এটা বিশেষ পুঁজিৰ ব্যৱস্থা কৰিছিলে এইবাৰ আমাৰ কোভিড-19ৰ পৰিৱেশৰ পৰিপ্ৰেক্ষিতত আমি তেনেকৈ সুকীয়া পুঁজি কৰিব পৰা নাছিলোঁ আমি তাক বিবেচনা কৰিম কিন্তু প্ৰাৰম্ভিকভাৱে জিলা উপায়ুক্তৰ জৰিয়তে দুৰ্যোগ ব্যৱস্থাপনা বিভাগলৈকে আমি আঁচনিসমূহ প্ৰেৰণ কৰিম ইঞ্জিনিয়াৰসকলক ইতিমধ্যে মই কৈছোঁ যে খুব সোনকালে স্কিমবিলাক দিবৰ কাৰণে যাতে ৰেভিনিউয়ে আৰ্জেণ্টলি এপ্ৰুভ কৰিব পাৰে আপোনালোকৰ ইঞ্জিনিয়াৰসকলৰ লগত যোগাযোগ কৰিব ময়ো তাক আৰু এবাৰ পাৰ্চু কৰিম Question number 23, Dr. Momin. Minister PWD. Dr. Momin, Uttar Khadanar Mojiya, Rokhar. Dr. Momin, Uttar Homo Palu, Koina Dhoa Pura, Gupinat Bodhla, Apurla Jitu, Rasta Bhali Korona Kana, Bhumi Odi Gyan. Uttar Kini Ansar Pasu, Gupinat Bodhla, Khub Besiyat, কোশ্চন সুধিবলগীয়া নাই কিন্তু এটা অনুৰোধ থাকিল এইটো অঞ্চল যিসকল যি অঞ্চলত ভূমি অধিগ্ৰহণ কৰিব জনজাতীয় লোকসকলৰ বসতিপূৰ্ণ গতিকে গোপীনাথ বৰদলৈৰ জনজাতীয় লোকসকলৰ প্ৰতি থকা আদৰৰ কথা আমি অনুভৱ কৰোঁ আৰু সেইকাৰণে এই যেতিয়া কম্পেনচেশ্যন দিয়ে এইখিনি যাতে কোনো খুঁত নোহোৱাকৈ এইসকল লোকক কম্পেনচেশ্যন দিব পাৰে তাৰে মোৰ অনুৰোধ থাকে ধন্যবাদ অধ্যক্ষ মহোদয় আমি ইয়াক নিশ্চিতভাৱে নিশ্চিত কৰিম যাতে কোনো লোক ক্ষতিপূৰণৰ পৰা বঞ্চিত নহয় আৰু উপযুক্ত ক্ষতিপূৰণ যাতে লাভ কৰে কোৱেশ্চন নম্বৰ 24 ফৰ হাজৰিকা মিনিষ্টাৰ এডুকেশ্যন মাননীয় অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে অধ্যক্ষ মহোদয় উত্তৰখিনি পাইছোঁ এটা কথা মানে জানিব বিচাৰিছোঁ যে কিছুমান কলেজত ডকুমেণ্ট কিছুমান ছাবজেক্ট ইউনিভাৰ্চিটি পাৰ্মিশ্যন লৈ পেলাই খোলা হয় মানে যেনেকৈ ধৰক জিঅ'গ্ৰাফী ছাবজেক্টটো যেনিবা খুলিলে এতিয়া সেই যিটো ছাবজেক্ট সেইটো এতিয়া ষ্টুডেণ্ট লৈ পেলাই ধৰক এই কলেজখনত সেইটো ক্লাছটো হৈ আছে খুব ধুনীয়াকৈ চলি আছে এতিয়া সেই তেনেকুৱা ধৰণৰ ক্ষেত্ৰত মানে এইটো কি হ'ব এই কথাটো মানে জানিব বিচাৰিছোঁ এনেকুৱা বহুত ছাবজেক্ট তেনেকুৱা খুলিছে পাৰ্মিশ্যন লৈ পেলাই এতিয়া সেইবিলাক চলি আছে কিন্তু খুব ভালকৈ এতিয়া সেইটো ক্ষেত্ৰত কি ব্যৱস্থা কৰা হ'ব অধ্যক্ষ মহোদয় অসম বিধানসভা 2011 চনত প্ৰাদেশিকৰণৰ আইন অনুমোদন হৈছিল প্ৰাদেশিকৰণ আইনৰ প্ৰথম অৱস্থাত এইখিনি কোৱা হৈছিল যে 2006 চনৰ ভিতৰত চূড়ান্ত অনুমোদন কনকারেন্স আদি সম্পূর্ণ করা মহাবিদ্যালয়সমূহে প্রাদেশিকরণ করা হব 2017 সনত আমার সরকার অহার পিছত এই আইনখন আমি নতুনকৈ প্রণয়ন করলো আর বহুত ডাঙৰ রিলাক্সেশন এটা আমি দিলো যে 6 চনৰ আগতে
নথি পত্ৰ সম্পূৰ্ণ নহলেও যিকোনো এটা যদি কনফাৰেন্স পাইছে পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী যি কনফাৰেন্সে নাপাওক কিয় তেওঁলোককে আমি প্ৰাদেশিকৰণ কৰিম। তাৰ পৰিপ্ৰেক্ষিতত এই বছৰ আমি 30খন নতুনকৈ মহাবিদ্যালয় প্ৰাদেশিকৰণৰ দিশত আগবাঢ়িছোঁ। এতিয়া ইয়াৰ পিছত 6 চনৰ পৰৱৰ্তী সময়ত কিয় কলেজ কোনে প্ৰতিষ্ঠা কৰিলে এই বিষয়ে অলপ জানিবলগীয়া আছে। কিহৰ কাৰণে 6 চনৰ আইনতে কোৱা হৈছিলে যে ইয়াৰ পিছত কোনোবাই যদি কলেজ প্ৰাদেশিকৰণৰ বাবে প্ৰতিষ্ঠা কৰে সেইটো আইনমতে দণ্ডনীয় হ'ব। গতিকে কোনোবাই যদি এই ধৰণে আৰু তাৰ লগে লগে দ্বিতীয় ব্যৱস্থা লোৱা হৈছিল যে চৰকাৰে কলেজ প্ৰতিষ্ঠাৰ কামত আগবাঢ়িছিলে যে ৰাইজক আৰু কষ্ট কৰিব নালাগে, ৰাজ্য চৰকাৰে যেনেকৈ হস্পিটেল ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰে কলেজো ৰাজ্য চৰকাৰে প্ৰতিষ্ঠা কৰিব। পৰৱৰ্তী সময়ত প্ৰায় 10খন কলেজ ৰাজ্য চৰকাৰে প্ৰতিষ্ঠাও কৰিলে আৰু যোৱাকালিও আৰু 9-15খন নতুন কলেজ প্ৰতিষ্ঠাৰ আমি ৰাজ্য চৰকাৰে অনুমোদন দিয়াৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছোঁ। গতিকে এই বিষয়ে অহা নিৰ্বাচনৰ পিছত নতুন চৰকাৰে নতুন ধৰণে চাব লাগিব যে আইনে পালন কৰাৰ কাম এটা তেখেতসকলে কিয় কৰি আছে। আমি প্ৰাদেশিকৰণৰ এই ব্যৱস্থাটোৰ পৰা ওলাই আহিব খুজিছোঁ যাতে ৰাজ্যৰ শিক্ষা বিভাগলৈ স্থবিৰতা আহে। অৱশ্যে 6 চনৰ এই সীমা থকাৰ পিছতো সদ্য স্বাক্ষৰিত বড়ো চুক্তিৰ অধীনত BTC এৰিয়াত আমি নিট বেছ চনলৈকে নগৈ নিট বেছ কিছু প্ৰাদেশিকৰণৰ কনচেপ্ট এটা আহিছে যে আমি আৰু যোৱা খুব সম্ভৱ যোৱাকালি ৰাজ্য চৰকাৰে এখন কমিটিও কৰি দিছে যে নিট বেছ মানে কি বুজোৱা যাব আইনৰ জৰিয়তে। অৱশ্যে এইটো BTC বা আন 6 চিডিউল এৰিয়াৰ ক্ষেত্ৰতহে এইটো হ'ব যিটো যোৱা বিগত স্বাক্ষৰিত বড়ো চুক্তিত কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু বড়ো সংগঠনসমূহে সিদ্ধান্ত লৈছিলে। পৰৱৰ্তী পৰ্যায়ত এই নিট বেছৰ কনচেপ্টটো কেনেকৈ ইভল্ভ হয় তাৰ ওপৰত যদি কিবা নতুন কলেজ আহে যায় সেইটো এটা দেখা যাব। কিন্তু বৰ্তমান আইনৰ প্ৰেক্ষাপটত 2006 চনৰ পিছত স্থাপিত হোৱা কলেজ বা কনকাৰেঞ্চ লোৱা কলেজ তেওঁলোক আচলতে প্ৰহিবিটেড এক্টিভিটি এটা কৰিছে, সেইধৰণে অসম বিধানসভাই আইনখন পাছ কৰি থৈছে। নেক্সট ছাপ্লিমেণ্টেৰী আমিনুল ইছলাম। মই অধ্যক্ষ মহোদয়, সত্যতে ৰাজ্য চৰকাৰে যিটো ৱেবছাইটত প্ৰকাশ কৰিছে কলেজ জুনিয়ৰ কলেজ উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু হাইস্কুলৰ তালিকাখন তাতে দেখা গ'ল যে 2017 চনৰ যিটো আইন আমি পাছ কৰিছিলোঁ সেই আইনৰ কিছু ক্ষেত্ৰত উলংঘা হৈছে আৰু এই ক্ষেত্ৰত আমি দেখিছোঁ যে যথেষ্ট প্ৰতিক্ৰিয়া হৈ আছে। আৰু ইয়াত দেখা গ'ল যে আমাৰ যিসকল বহুত কোৱালিফাইড টিচাৰ যিসকলে 2010 চনৰ আগৰ পৰাই কাম কৰি আছে আৰু তেওঁলোকৰ 50% মাৰ্কছ BEd চব কোৱালিফিকেশ্যন আছে কিন্তু বাদ পৰিল। কিছুমানক কোৱা গ'ল যে বাহিৰৰ ইউনিভাৰ্চিটি কামপুৰ বা পুনে বা কলিকতা তাৰ পৰা পাছতখিনি ইয়াত লোৱা হোৱা নাই, ভেৰিফাই কৰিব লাগিব। আকৌ তাৰ পৰা পাছত কিছু টিচাৰৰ নামো আহিছে কিছুমান আৰু বহুতকে এইটো কোৱা হৈছে তেওঁলোকে বুজি পোৱা নাই যে আমি চব কোৱালিফাইড হোৱাৰ পিছতো ছেভেন্টিনৰ এক্ট মতে আমি চব কোৱালিফিকেশ্যন থকাৰ পিছত কিয় আমাক লোৱা নহ'ল। আৰু তাৰ লগে লগে দেখা গ'ল যে কিছুমান 2010তে এটা নাম পোৱা তেওঁলোক পোৱা নাই। আকৌ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰাও পাছত বহুতক আকৌ ড্ৰপ কৰিল। কিছুমান দেখা গ'ল ফাৰ্ষ্ট পোষ্টটো ড্ৰপ কৰিল, ছেকেণ্ডটো আহিল, তেওঁ কোৱালিফাইড নাই। আচলতে এনাৰিজবিলাক যে হ'ল এই ক্ষেত্ৰত যিহেতু স্কুটিনিটো 2017 পিছৰ পৰা কণ্টিনিউ চলি আছিল, ইমান দিন স্কুটিনি আমি পাৰদৰ্শিতা আৰু স্বচ্ছতাৰ কাৰণে এটা আমি ব্যৱস্থা কৰিছো যে এই লিষ্টখনক যিখন প্ৰচাৰ হ'ল ৱেবছাইটত সেইখন এখন প্ৰভিজনেল লিষ্ট। ৰাজ্যপাল মহোদয়ে তাক প্ৰাদেশিকৰণ কৰা নাই, প্ৰাদেশিকৰণ কৰিব 1 জানুৱাৰী তাৰিখে। সেইকাৰণে আমি চৰকাৰেই কৈছোঁ যে আমাৰ ভুল হ'ব পাৰে, কাৰণ ইমান মানুহৰ কাগজ চাওঁতে আমি ভুল কৰিব পাৰোঁ আৰু কোনোবাই ভুল তথ্যও দিব পাৰে। সেইকাৰণে তাত আমি এটা প্ৰক্ৰিয়া ৰাখিছোঁ যে আপোনালোকে অভিযোগ দিয়ক
যদি কোনোবা ব্যক্তিৰ হ'ব লাগিছিল হোৱা নাই বা কোনোবা ব্যক্তিৰ হ'ব নলগা ব্যক্তিৰ হৈছে তেওঁলোকক আমি 20 দিন সময় দিছিলোঁ যে আপোনালোকে অভিযোগ দিয়ক লাগিলে আৰু 10 দিন আমি বঢ়াই দিওঁ এটা এটাকৈ অভিযোগ পুংখানুপুংখভাৱে বিবেচনা কৰাৰ পিছতহে এই প্ৰাদেশিকৰণ যিখন তালিকা সেইটো আমি 15 ডিচেম্বৰত নটিফাই কৰিম আৰু 1 তাৰিখৰ পৰা তেওঁলোকে দৰমহা পাব আৰম্ভ হ'ব সেইকাৰণে যি খেলি মেলি আছে মোৰ তাতো কিছুমানে আহিছে আমি কৈছোঁ যে আমাৰ ওচৰত আহিব নালাগে যিহেতু চৰকাৰে যেনেকৈ আমি অলপতে এল পি স্কুলৰ এপইণ্টমেণ্ট দিছোঁ চাৰিবাৰ প্ৰভিজনেল লিষ্ট উলিয়াইছোঁ গতিকে কাৰো আপত্তি নাই ফাৰ্ষ্ট লিষ্টত ভুল থকাটো স্বাভাৱিক গতিকে তেখেতসকলে আমাৰ যি ৱেবছাইট দিয়া হৈছে বা তেওঁলোকে আমাৰ ডাইৰেক্টৰ হায়াৰ এডুকেশ্যনৰ কাৰ্যালয়ত কমপ্লেইন দিয়ক যে মোক কিয় লোৱা হোৱা নাই বা অমুকক লোৱা হৈছে মোক কিয় লোৱা হোৱা নাই প্ৰতিটো অভিযোগ আমি পাৰদৰ্শিতাৰে নিষ্পত্তি কৰাৰ পিছতহে 15 ডিচেম্বৰত আমি প্ৰাদেশিকৰণৰ অধিসূচনা জাৰি কৰিম গতিকে বিধায়ক মহোদয়েও অভিযোগ দিব পাৰে আপোনাৰ ওচৰলৈকে অহা স্মাৰক পত্ৰখিনি আপুনি ডি পি আইলৈকে ফৰৱাৰ্ড কৰিও দিব পাৰে গতিকে এটা এটাকৈ ভুল সংশোধন কৰাৰ পিছতহে আমি 15 ডিচেম্বৰত ইয়াক নটিফাই কৰিম আৰু 1 জানুৱাৰীৰ পৰা দৰমহা 1 ফেব্ৰুৱাৰীৰ প্ৰথম দৰমহাটো পাব কিন্তু 1 জানুৱাৰীৰ পৰা দৰমহা আৰম্ভ হ'ব সেইবাবে ভুল হোৱাটো মই শিক্ষামন্ত্ৰী হিচাপে মই নকওঁ মোৰ তালিকাখন 100% শুদ্ধ ৰাইজৰ মাজত কথা বতৰা পাতিয়ে তালিকাখন শুদ্ধ কৰিব লাগিব গতিকে য'ত য'ত ভুল দেখিছে আপোনালোকে অভিযোগ দিবৰ কাৰণে তেওঁলোকক এনকাৰেজ কৰক আৰু অভিযোগ দিলে আমি তাক সংশোধন কৰিম থেংক ইউ কমলক্ষ দেৱ পুৰকেশ্বৰ অসমৰ স্নাতক মহাবিদ্যালয় আৰু কনিষ্ঠ মহাবিদ্যালয় জুৰি কথাবিলাক কোৱা হৈছে যেতিয়া অধ্যক্ষ মহোদয় ইতিমধ্যে কিছুমান কলেজ অভিনিচলাইজ হৈছে বা কিছুমান হ'ব আৰু অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয়ে জানে বস্তুটো মোৰ সমষ্টিটো টাউন বেজ এটা সমষ্টি সেইটো কাৰণে যিবিলাক জুনিয়ৰ কলেজ বা কলেজ অভিনিচলাইজ হ'ল মানে আমাৰ টাউনৰ কলিনিয়াছ কলেজটো 47ত এষ্টাব্লিছ হৈছে তাৰ পিছতে অধ্যক্ষ মহোদয় আমি টাউনত বা তাৰ আশে পাশে আমি কলেজ কৰিব নোৱাৰিম এইটো কাৰণে কৰিব নোৱাৰিলেও যে আমাৰ লেণ্ড নাই বা কিবা এটা প্ৰব্লেম হৈ আছে এটা বস্তু যিটো মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিম যে 47ৰ এটা কলেজ প্ৰত্যেকবাৰ অধ্যক্ষ মহোদয় ল'ৰা ছোৱালী বাঢ়ি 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 গৈ আছে যিবিলাক কলেজ জুনিয়ৰ কলেজ বা মহাবিদ্যালয় যিখিনি আছে যিখিনি ভাল ৰিজাল্ট কৰিলে আটাইতকৈ ভাল ৰিজাল্ট কৰিলে সিহঁতৰ কাৰণে আমি যদি ডকুমেণ্টছ কিবা না থাকে যদি তেনেহ'লে আমাৰ কিবা উপায় আছে নেকি মন্ত্ৰী মহোদয়ৰ পৰা মই জানিব বিচাৰিছো থেংক ইউ অধ্যক্ষ মহোদয় এটা সময়ত বিশেষকৈ কংগ্ৰেছ চৰকাৰৰ দিনতে এটা প্ৰশ্ন আহিছিলে যে আমি এডুকেশ্যন আৰু নীট বেছৰ ওপৰত দিব পাৰোঁ নেকি তেতিয়া উচ্চ ন্যায়ালয়ে ক'লে যে আপোনালোকে দিব নোৱাৰে ছিনিয়ৰিটিৰ ওপৰতে দিব লাগিব এতিয়া বি টি চি চুক্তিৰ অধীনত বা বি টি আৰ কওক বি টি চি কওক এই নতুনকৈ স্বাক্ষৰিত চুক্তিৰ অধীনত নীট বেছ কনচেপ্টটো প্ৰথমবাৰ উল্লেখিত হৈছে তাক আমি কেনেকৈ ডেভেলপ কৰিব পাৰোঁ এই বিষয়ে আমি ষ্টাডি কৰিম যে তেনেকুৱা 2 কলেজ আমাৰ ধেমাজিতো 2 কলেজ আছে ভাল কেম্পাছ ভাল ৰিজাল্ট কিন্তু আমি প্ৰাদেশিকৰণ কৰিব নোৱাৰোঁ কাৰণ ক্ৰাইটেৰিয়াত নপৰে এই বিষয়ে আমি চিন্তা চৰ্চা কৰিছোঁ কৰিমগঞ্জৰ ক্ষেত্ৰত আমি টাউনত ইভেন মেডিকেল কলেজখনো খুলিবৰ কাৰণে লৈ ৰখি আছোঁ যে জমি বা ভূমি নাই কাৰণে মই ভাবোঁ যে কৰিমগঞ্জত এটা আমি সিদ্ধান্ত ল'ব লাগে যে যিমান চৰকাৰী কাৰ্যালয় আছে সকলো কৰিমগঞ্জত এটা আমি যেনেকৈ কামৰূপত কৰিছোঁ ইণ্টিগ্ৰেটেড অফিচ এটা ইণ্টিগ্ৰেটেড অফিচ কৰি চৰকাৰী কাৰ্যালয়বিলাকে দখল কৰা ভূমিবিলাক আমি ফ্ৰী কৰিব লাগে নহ'লে কৰিমগঞ্জত একো কামেই হ'ব পৰা অৱস্থাত নাই আৰু যদি বিধায়ক মহোদয়ে মাটি দেখুৱাই দিয়ে কলেজ এখনৰ কাৰণে তেতিয়া মই ভাবোঁ যে নতুন কলেজ এখন কৰাটো বহুত ডাঙৰ সমস্যা নহ'ব থেংক ইউ দেৱানন্দ হাজৰিকা মাননীয় অধ্যক্ষ মহোদয় মই আপোনাৰ যোগেদি সন্মানীয় মন্ত্ৰী ডাঙৰীয়াৰ পৰা দুটামান কথা জানিব বিচাৰিছোঁ
প্রথম কথা কিছুমান কলেজ টিচার এনরোলমেন্ট পজিশনের প্রবলেমের কারণে প্রাদেশিকরণের আওতালে অহা নাই। সেই সকল কথাটো এনেকুৱা হৈছে যে অপশনাল সাবজেক্ট থাকা অপশনাল সাবজেক্টত আমি এনরোলমেন্ট সদায় মানে ফ্লাকচুয়েশন যেহেতু কৰি থাকে গতি এই বিষয়ত আর অকন চিন্তা করে প্রভিন্সিয়ালাইজেশনের আন্ডারলে আনবলে মানে অনুরোধ জানাইছো। এয়া আমি পোনপটীয়া সম্প্রচার অব্যাহত রাখিলো, কিন্তু এই মুহূর্তে আন এক খবরের মাজলে যাম, যেহেতু প্রাক্তন রাষ্ট্রপতি প্রণব মুখার্জীর নশ্বরদেহ বাসগৃহত ইতিমধ্যে লৈ অনা হল। গতি এই সময়ছোৱাত আমি পুনরবার কৈছো যে শ্রদ্ধাঞ্জলি জানাবৰ বাবে প্রধানমন্ত্রী নরেন্দ্র মোদী উপস্থিত হয়েছে, কারণ এই সময়খিনিত বিশিষ্ট ব্যক্তিসকল আহি শ্রদ্ধাঞ্জলি জানাইছে, কারণ সাতদিনীয়া রাষ্ট্রীয় শোকও ঘোষণা করা হব। পোনপটীয়াকৈ কিছু দৃশ্যাংশ এই মুহূর্তে আমি দেখুৱাই গৈছো। এয়া সরকারি বাসগৃহত আহি উপস্থিত হওয়ার সময় প্রধানমন্ত্রীগী প্রধানমন্ত্রী নরেন্দ্র মোদী উপস্থিত হয়েছে আমি দেখাই গেছো। আর দহ রাজাজী মার্গ স্থিত যে সরকারি বাসগৃহ সেই বাসগৃহত উপস্থিত হয়েছে গৈ শেষ শ্রদ্ধাঞ্জলি জানাবর প্রধানমন্ত্রীগী কিছু সময় পূর্বেই উপস্থিত হয়েছে গৈ প্রধানমন্ত্রীগী তারপরই উপস্থিত হয়েছে আর বহু বিশিষ্ট ব্যক্তি, প্রতিরক্ষামন্ত্রী রাজনাথ সিং উপস্থিত হয়েছে, শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে, কারণ দহ বজার প্রায় এগারো বজার এইখানে সময় যেখানে সময় বিশিষ্ট ব্যক্তিসকলের সময় নির্ধারণ করে দিয়া হয়েছে। আর ইফালে এগারো বজার প্রায় বারো বজার ভিতর সাধারণ রাইজর ঘোষণা করা হয়েছে, গতি এই সময়খিনিতে শেষ শ্রদ্ধাঞ্জলি জানাবর উপস্থিত হয়েছে। আর এই মুহূর্তে উপস্থিত হয়েছে আমি জানাইছো যে বিশিষ্ট ব্যক্তিসকল উপস্থিত হয়েছে, গতি এই মুহূর্তে উপস্থিত হয়েছে রাষ্ট্রপতি রামনাথ কোবিন্দ। পোনপটীয়া সম্প্রচার আমি দেখাই গেছো, আর প্রতিরক্ষা মন্ত্রী উপস্থিত আছে, দহ বজাৰ পৰা এঘাৰ বজাৰ যিখিনি সময় এই সময়খিনিত বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকিব, শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। ৰাষ্ট্ৰপতিগৰাকী উপস্থিত হৈছে গৈ ৰামনাথ কোবিন্দ, ইয়াৰ কিছু সময় পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছিল কিছু মিনিটৰ পূৰ্বে, তাৰোপৰি ৰাজনাথ সিং উপস্থিত হৈছে। প্রাক্তন রাষ্ট্রপতি প্রণব মুখার্জীক চির বিদায় জানাবর শেষ শ্রদ্ধাঞ্জলি জানাবর উপস্থিত হয়েছে বহু কেগী বিশিষ্ট নেতা ব্যক্তি। আর এই সময়খিনি যেহেতু দশ বজার প্রায় এগারো বজার এক ঘন্টা সময় কোভিড প্রটোকল মানি চলি সম্পূর্ণরূপে সামাজিক দূরত্ব বর্তায় রাখি এনেধরণে শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে রাজাজী মার্গর দহনং রাজাজী মার্গর সরকারি আবাসগৃহর পর পোনপটীয়াকৈ আমি দেখাইছো। বিভিন্নজনে শোক প্রকাশ করেছে, সোশ্যাল মাধ্যম যোগে শোক প্রকাশ করেছে, শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করবর বাবেও, যেহেতু যদিহে করোনা মহামারী না থাকিলেহেতেন তেতিয়াহলে হয়তো বহু সংখ্যক লোকের সমাগম ঘটিলহেতেন, কিন্তু যেহেতু করোনা মহামারী চলি আছে গতি এই সময়খিনি প্রটোকল মানি চলবই লাগিব, আর সেইবাবহে এটা নির্দিষ্ট সীমাবদ্ধতার মাজেরে শেষ শ্রদ্ধাঞ্জলি জানাবলে আহিছে। ইফালে আমি দেখুন কিছু সময়ের পাছতে বলুকা শিল্পী সুদর্শন পাটনায়কেও বলুকা শিল্পর জড়িয়ে শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে, বিভিন্নজনে বিভিন্ন ধরনের বিভিন্ন মাধ্যমে শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে। পুনরুল্লেখ করছো যেহেতু দশ আগস্টর পরাই কমাত আছিল প্রণব মুখার্জী, দশ আগস্টর পরাই চিকিৎসাধীন হয়ে আছে, স্বাস্থ্যের যথেষ্ট অবনতি ঘটিছিল, শেষ পর্যায়ে যেহেতু কোভিড পজিটিভ পাওয়া গৈছিল, আর শেষত কালি অর্থাৎ সোমবারে বিয়লির ভাগত এই খবর আহি পড়েছিল যে প্রণব মুখার্জী আর নাই। রাজাজী মার্গর আজির দিনট এনে ধরনের খুব কম সময়ের বাবে আহি উপস্থিত হয়েছে সেই বিশিষ্ট লোকসকল, কারণ কোভিড প্রটোকলের বাবে তাতে যেহেতু সমাগম অধিক হব নোৱাৰিব, সামাজিক দূরত্ব বর্তায় রাখব লাগবে, জনসমাগম হব নোৱাৰিব, গতি নির্দিষ্ট যেখানে প্রটোকল আছে সেয়া মানি চলি তাত উপস্থিত হয়েছে সি। আমি কিছু সময় পূর্বে দেখাইছিল প্রধানমন্ত্রীগীও আহি উপস্থিত হয়েছে। সাতদিনীয়া রাষ্ট্রীয় শোক ঘোষণা করেছে কেন্দ্রীয় সরকারে, ইপিনে দেশের প্রাক্তন রাষ্ট্রপতিগীল শ্রদ্ধাঞ্জলি জানায় বাংলাদেশতো এদিনিয়া রাষ্ট্রীয় শোক পালন করা হয়েছে। আর নিশা আর আর হাসপাতালত রাখি আজি পুয়া ন বজাত সরকারি আবাসগৃহ রাজাজী মার্গর আবাসগৃহত বাসগৃহলে লয় অনা হয় নশ্বরদেহ।
কালি বিয়লিৰ ভাগত পুত্ৰ অভিজিত মুখাৰ্জীয়ে টুইটযোগে সদৰি কৰিছিল, মৃত্যুৰ কথা তেওঁ জনাইছিল। 1935 চনত জন্মগ্ৰহণ কৰিছিল, 2020 চনত মৃত্যু হয় প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীৰ, ভাৰত ৰত্ন প্ৰণৱ মুখাৰ্জী। 2009 চনলৈকে তেওঁ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী হিচাপে কৰ্মৰত আছিল। 2012-17 চনত তেওঁ ৰাষ্ট্ৰপতি হৈছিল। 2008 চনত লাভ কৰিছিল পদ্মবিভূষণ, 2019 চনত লাভ কৰিছিল ভাৰত ৰত্ন। আৰু সোমবাৰে বিয়লি দেশবাসীক শোকস্তব্ধ কৰি দিল্লীৰ আৰ আৰ হাস্পতালত 84 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে। হাওঁফাওঁৰ সংক্ৰমণ ঘটিছিল মুখাৰ্জীৰ, আৰু যিহেতু মগজুৰ অস্ত্ৰোপচাৰ হৈছিল, 10 আগষ্টৰ পৰাই কমাত আছিল, ভেণ্টিলেশ্যনত চিকিৎসাধীন হৈ আছিল, আৰু স্বাস্থ্যৰ যথেষ্ট অৱনতি ঘটিছিল আৰু শেষলৈ কভিড পজিটিভ পোৱা গৈছিল। আমি দেখুৱাই গৈছোঁ বিৰতিৰ পূৰ্বেও শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে ইতিমধ্যে বাসগৃহত উপস্থিত হৈছে বিশিষ্ট ব্যক্তিসকল। কিছু সময় পূৰ্বে প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হৈছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছে, ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ উপস্থিত হৈছে, প্ৰতিৰক্ষা মন্ত্ৰী উপস্থিত হৈছে। গতিকে আমি পোনপটীয়াকৈ দেখুৱাই গৈছোঁ সেইসমূহ দৃশ্য। সমান্তৰালভাৱে যিহেতু সমগ্ৰ দেশজুৰি আজি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব, বিশিষ্ট ব্যক্তিসকলৰ বাবে এটা সময় বান্ধি দিয়া হৈছে, কোভিড প্ৰট'কল মানি চলি সামাজিক দূৰত্ব বৰ্তাই ৰাখি এনেধৰণে উপস্থিত হৈছেগৈ বহুজন ব্যক্তি। লগতে 11 বজাৰ পৰা 12 বজাৰ ভিতৰত সাধাৰণ ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব, শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ দিয়া হ'ব, সেই সময়ো নিৰ্ধাৰণ কৰি দিয়া হৈছে। পোনপটীয়াকৈ দেখুৱাইছোঁ। আৰু তাৰ পাছতে লধিৰোড শ্মশান ঘাটত শেষকৃত্য সম্পন্ন হ'ব। মিৰামান হৈ পৰিছে সমগ্ৰ দেশবাসী, ছ'চিয়েল মাধ্যম যোগেও ইতিমধ্যে যথেষ্ট সংখ্যক লোকে, সমগ্ৰ দেশবাসীয়ে শোক প্ৰকাশ কৰিছে। বিভিন্ন ৰোগত আক্ৰান্ত হৈ আছিল, যথেষ্ট স্বাস্থ্যৰ অৱনতি ঘটিছিল। 10 আগষ্টৰ পৰাই চিকিৎসাধীন অৱস্থাত আছিল আৰ আৰ হাস্পতালত। আৰু ইয়াৰ ৰাজাজী মাৰ্গৰ বাসগৃহৰ দৃশ্য আমি দেখুৱাইছোঁ, ৰাজাজী মাৰ্গৰ বাসগৃহৰ এই মুহূৰ্তৰ কিছু দৃশ্যাংশ আমি দেখুৱাই গৈছোঁ। কেইবাগৰাকীও নেতা উপস্থিত আছিল, প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত আছিল। কিছু সময় পূৰ্বে প্ৰধানমন্ত্ৰীগৰাকীয়ে ঠিক 10 বজাত আহি উপস্থিত হৈছিল আৰু শেষ শ্ৰদ্ধাঞ্জলি জনাইছিল। মন্ত্ৰী ৰাজনাথ সিং উপস্থিত হৈছিল শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ উপস্থিত হৈছিল শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে। বিভিন্নজনে নিজৰ সময়ৰ অভিজ্ঞতাৰ কথাও ইতিমধ্যে সোঁৱৰিছে ছ'চিয়েল মাধ্যমযোগে, স্মৰণ কৰিছে, শোকত মিৰামান হৈ পৰিছে সমগ্ৰ দেশবাসী। আনহাতে কোৱা হৈছে যে হয়তোবা আজি যদিহে কৰোণা মহামাৰী নহ'লহেঁতেন হয়, তেতিয়াহ'লে যথেষ্ট লোকৰ, যথেষ্ট অনুগামীৰ আজিৰ দিনটোত সমাগম ঘটিলহেঁতেন। কিন্তু যিহেতু কোভিড প্ৰট'কল মানি চলিবই লাগিব, গতিকে এটা সময় নিৰ্ধাৰণ কৰি দিয়া হৈছে, সেই সময় অনুসৰিহে শেষ দৰ্শনৰ বাবে আহিব পাৰিব। বিভিন্ন ঠাইৰ পৰাও যিহেতু খবৰসমূহ আমি জনাই গৈছোঁ যে পশ্চিমবংগৰ বীৰভূম জিলাৰ মিৰাটি গাঁৱতো এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। ৰাইজে জনাইছে যে পূজাৰ সময়তে আহে বা সেই সময়ছোৱাত প্ৰত্যেক পূজাতে তেওঁ উপস্থিত হয়। গতিকে এতিয়া পূজাৰ সময়, আমাৰ সাংবাদিকগৰাকীয়েও এই কথা জনাইছিল যে পূজাৰ সময় এইখিনি সময়ত নিজৰ বাসগৃহলৈ যায় প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকী। গতিকে সেই স্থানীয় যে সকল লোক, তেওঁলোকে নিশ্চিতভাৱে যথেষ্ট শোকাকুল হৈ পৰিছে, শোকত মিৰমান হৈ পৰিছে। ভাৰত ৰত্ন তথা প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ মহাপ্ৰয়াণত মিৰমান হৈ পৰিছে সমগ্ৰ দেশ। আজি দিল্লীৰ লোধি ৰোড শ্মশান ঘাটত ৰাষ্ট্ৰমৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব।